আৰু জুবিন গাৰ্গ আহিলে ইয়াতে থাকে 750 টকাত মাজুলীত ৰুম ইয়াতে 750 টকাত আপুনি ফেমিলি লৈ থাকিব পাৰিব কাৰণ পাব প্লাছ এসি পাব আৰু ইয়াৰ লগত কমপ্লিমেণ্টাৰী খোৱা বোৱা মাজুলীৰ গৰমৰত থকা এনচান্টিং মাজুলীৰ ৰিজৰ্টখনত কি ধৰণে থাকিব পাৰি ইয়াৰ হোটেলৰ কিমান ভাড়া কেনেকুৱা ধৰণৰ সা সুবিধা আপোনালোকে পাব অধিক জানিবলৈ শেষলৈকে ভিডিঅ'টো চাই থাকিব ইউবি লাইভ অসম ছাবস্ক্রাইব কৰক আৰু ফলো কৰক আছো এয়া হৈ গ'ল মাজুলীৰ এনচান্টিং মাজুলীৰ এখন সুন্দৰ এটা লজত আমি আছো আৰু মোৰ পিছফালে এই ধৰণে সজাই কৰি তোলা হৈছে আৰু ইয়াৰ পৰিৱেশ ইতিমধ্যে আপোনালোকে ভিজুৱেল দেখা পাইছে আৰু ইয়াত যদি চাওঁ এই ধৰণে ইয়াত ধুনীয়াকৈ এখন বাঁহৰ দলং এখন আছে আৰু লগত এইফালে তলফালে এটা পানী আছে আৰু ইয়াৰ ওপৰত ৰুম আছে আৰু এইফালে হৈ গ'ল যি তেওঁলোকৰ ব্ৰেকফাষ্ট কৰিব পৰা যিখিনি ৰেষ্টুৰেণ্ট আৰু এইফালে এইবিলাক ৰুম আছে আৰু কিমান ষ্টাৰ্টিং কিমানৰ পৰা ৰুম আছে আৰু সৰ্বাধিক কিমানলৈকে ৰুমৰ ৰেণ্ট আছে তো গোটেইখিনি কথা অকণমান জানো আৰু আমি আপোনালোকক জনাম গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে আৰু এই ধৰণত আৰু ওপৰতো বহুত ধুনীয়া ধুনীয়া বস্তু আছে ওপৰত মানে ডেকৰেশ্যন আপোনালোকে চাব লগা আছে আৰু ৰুমৰ ফেচিলিটি কেনেকুৱা সব সকলোখিনি আছে এতিয়া বৰ্তমান মই যিটো ৰুম আছিলোঁ এইটো হৈ গ'ল G03 আৰু এইটো ৰুম হৈছে ৰুমৰ ৰেণ্ট কৈ আছোঁ আৰু লগতে ৰুমটো প্ৰথম চাই লওঁ এয়া হৈ গ'ল মোৰ ৰুমলৈ স্বাগতম আৰু এই ধৰণে এয়া হৈছে মোৰ ৰুম আৰু ইয়াত কি কি বস্তু আছে ইয়াত ধুনীয়াকৈ এখন বিছনা বৰ বেয়া হৈ গ'ল এতিয়া ইয়াৰ ভাল ভিজুৱেল দিম মই যিহেতু আজি চেকআউট আছে মোৰ গতিকে এয়া হৈ গ'ল ৰুম আৰু এইফালে এখন এই ধৰণৰ এখন ডাঙৰ বিছনা ইয়াত পোৱা যাব আৰু এইফালে এখন এনেকুৱা সৰু বিছনা ইয়াত পোৱা যাব মানে এটা ফেমিলি ধুনীয়াকৈ থাকিব পাৰিব আৰু এইফালে হৈ গ'ল ড্ৰেছিং আইনা আৰু এইফালে টিভি আছে ডাঙৰ খিৰিকী আছে যিখন খুলি দিলে আমি এইফালে এইফালে এটা পৰিৱেশ দেখা পাম আৰু এইখন খালি এইটো ৰুমৰ এই ৰুমটোৰ ৰেণ্ট হৈছে 2000 rupees আৰু বাকী বাথৰুম হৈ গ'ল এইফালে বাথৰুমৰ ইয়াত বাথৰুম ইয়াত লগতে আছে বাথৰুমটো মই ভাল বাৰু তথাপি যদি চাব খুজিছে অকণমান দেখাই দিছোঁ আৰু সেয়া হৈ গ'ল বাথৰুম চ' অকণমান দেখাই দিলোঁ বাথৰুম ঠিকে আছে আৰু এইটো ৰুমৰ ৰেণ্ট হৈছে এইটো ৰুমৰ 2000 rupees ইয়াৰ ৰেণ্ট আৰু সেইধৰণে আছে আৰু অকণ ওপৰলৈ যাওঁ ওপৰত কি কি ৰুম আছে মই দেখাই আছোঁ এইফালে ইয়াত আকৌ এটা 3খন বিছনা আছে তোমাৰ ছেপাৰেট ছেপাৰেটকৈ হওঁ বুলি ক'লে ইয়াত শুব পাৰিব সেইটো হৈ গ'ল 3খন বিছনা আৰু এইফালেও ইয়াত টিভি চিভি আছে সেইফালে সেইটো বাথৰুম আছে আৰু এয়া আৰু আপোনালোকে আহিলে আৰু ধুনীয়াকৈ থাকিব পাৰিব ফেন আছে আৰু ইয়াত খালী এচিটো নাই খালী চেক আউট কৰিব লাগে তাৰ আমি এতিয়া যাব লাগিব আৰু এইফালে ওপৰলৈ আহিলোঁ ওপৰত এইবিলাক ৰুম আছে আৰু ইয়াত পৰিৱেশ চাওক ইয়াৰ ওপৰৰ ৰুম 104 আৰু সেই এখন চাইকেল এখন ধুনীয়াকৈ থোৱা গৈছে আৰু এইফালে ৰুমৰ ভিজুৱেল আমাৰ তলত দুটা ৰুম আছিলে আৰু এটা ৰুম ওপৰত আছিলে সেইফালে এনেকৈ ওপৰলৈ থৈ যোৱা ৰুম ইয়াতো ওপৰত ৰুম আছে এইফালেও ৰুম আছে আৰু ইয়াত হৈ গ'লে এনচান্টিং মাজুলী এইটো ৰুম এটা আছিলে চ' সেয়া হৈ গ'ল এনচান্টিং মাজুলী ইয়াৰ ওপৰ ভাগৰ দৃশ্য আৰু এইফালে হৈ গ'ল এটা ভাল লাগে ৰাতি এইবিলাক মজা লাগে এইফালে ইয়াত ধুনীয়া লাগে ইয়াত মানুহ মানুহ আছে চ' ইয়াত নোসোমাওঁ দাদা আছে ৰেষ্টুৰেণ্টত দাদা থাকে ৰেষ্টুৰেণ্টখন দাদালৈকে চাই দাদা ইয়াতে আপোনাৰ কিমানৰ পৰা ভাড়া ষ্টাৰ্ট হৈছে এইটো 750 টকাত মাজুলীত ৰুম ইয়াতে 750 টকাত আপুনি ফেমিলি লৈ থাকিব পাৰিবনে আইডি প্ৰুফ লাগিব আৰু ইয়াত একদম ডাঙৰ হায়েষ্ট ৰুম কিমান আছে 3000 টকা আৰু 3500 টকা এক্সিকিউটিভ ৰুম হ'ব আৰু ইয়াত কমপ্লিমেণ্টাৰী থাকে নেকি হয় 3500 টকাত কমপ্লিমেণ্টাৰী থাকে এচি ৰুম পাব এচি ৰুম চ' বন্ধুসকল 3500 টকাত আপোনালোকে এটা ৰুম ল'ব পাৰিব আৰু ধুনীয়া পকা ৰুম আকৌ বেম্বো কটেজ নহয় এইটো পকা ৰুম পাব প্লাছ এচি পাব আৰু ইয়াৰ লগত কমপ্লিমেণ্টাৰী খোৱা বোৱা গোটেইখিনি আৰু ডিনাৰ পাব নেকি ডিনাৰ নাপায় কিন্তু ডিনাৰটো আপোনালোকে এক্সট্ৰা পে' কৰি আপোনালোকে ল'ব পাৰিব কমপ্লিমেণ্টাৰী পাই যাব চ' অকণমান ৰুমকেইটা আপোনালোকক দেখাই আছোঁ আৰু ওপৰৰ ভিতৰৰ প্ৰক্ৰিয়াখিনি দেখাই আছোঁ আহিলে অনলাইন কিবা কৰিব পাৰিব কেনেকৈ আহিব পাৰিব বুকিং.com পৰাও আহিব পাৰে আৰু ডাইৰেক্টলিও আহিব পাৰে আচ্ছা
অনলাইনতো আপোনালোকে পাই যাব এনচান্টিং মাজুলী বুলি ক'লে পাই যাব, আৰু বাকী মাজুলীত হোটেলত এনচান্টিং আপুনি গুগলত চাৰ্চ কৰিলে আপোনালোকে আহিব পাৰিব। আৰু ইয়াত জুবিন গাৰ্গো আহিলে থাকে, জুবিন গাৰ্গ আহিলে ইয়াতেই থাকে। জুবিন গাৰ্গক আপুনি ওচৰৰ পৰা পাইছে কেতিয়াবা, কেনেধৰণে লগ পাইছে অকণমান ক'ব না? এদিন আহিছিলে, এদিন আহিছিলে, কিবা কৈছে না? বহুত ভাল, বহুত ভাল, চেল্ফি চেল্ফি লৈছে আৰু, চেল্ফি লৈছে। আচ্ছা আচ্ছা, তো এইধরনের ইয়াত জুবিন গার্গ যেটা আহে তেতিয়া হলে এই এনচান্টিং মাজুলীতে থাকে, আর সেইখান হোটেলতে আপনি জুবিন আহি থাকি গৈছে, গতিকে আমি এতিয়া যাওঁ, চাবিটো ইয়াত থলোঁ। দাদা আমি যাওঁ, চাবি থৈ দিলোঁ, আকৌ লগ পাম। আৰু মোৰ যদি ভিডিঅ' চাই কোনোবা আহে ইউবিলাইভ অসমৰ পৰা তেতিয়া ডিছকাউণ্ট কিবা দিবনে? নিশ্চয় ডিছকাউণ্ট দিব, হৈ যাব, ডিছকাউণ্ট হৈ যাব। ঠিক আছে, আপোনালোকে আহি খাব যে ইউবিলাইভ অসমত ভিডিঅ' চাই মই আমি ইয়াতে আহিছোঁ, মালিকৰ লগত কথা পাতিম, মালিকৰ লগত কথা পাতিব, ডেছক্ৰিপশ্যনত মই নাম্বাৰ দি দিম মালিকৰ। আৰু এতিয়া আমি যাব ওলাইছোঁ গ'ল, য'ত 750-800 পৰা ইয়াত ৰুম এভেইলেবল আছে, ইয়াত ধুনীয়াকৈ এটা ফেমিলি আহি থাকিব পাৰে। এইটো কমপ্লিটলি চাংঘৰ হয় আৰু এখন জপনা মাৰি থোৱা আছে। মই এতিয়া ভিতৰত নোসোমাওঁ যিহেতু চেকআউট কৰিম, এতিয়া যাব লাগিব। চ' এইধৰণে এটা ধুনীয়াকৈ এখন সজাই পৰাই তুলিছে চাইকেল, য'ত দুজন মানুহ ধুনীয়াকৈ চলাই যাব পাৰে আৰু ইয়াত ধুনীয়াকৈ এটা পৰিয়াল আপোনালোকে থাকিব পাৰে। চ' এতিয়া আমি যাওঁ আৰু তেতিয়াহ'লে বাই বাই, আকৌ লগ পাই আছোঁ মাজুলীলৈ। আৰু য'ত জুবিনে এটা নিশা কটাইছিল আৰু সেই হোটেলখনত আপুনিও আহি এক ৰাতি থাকি যাব পাৰে, আৰু সেই জুবিনৰ সেই আলহী আমি এতিয়া গৈ আছোঁ, বেগ পাৰ্চেল কৰিব লাগিব। বাই বাই।